নমস্কাৰ বন্ধুসকল, অৰ্ণৱ টিকাৰী আন এক ভিডিঅ'লৈ মই বিকুজ্যোতি সকলোকে স্বাগতম জনাইছোঁ। আজি মই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকলৈ এনে 10টা উপাদান লৈ আহিছোঁ, যি আপোনাৰ দানাৰ খৰচ বৰ্তমানতকৈ হয়তো 80% পৰ্যন্ত কমাই দিব পাৰে। আৰু এই ভিডিঅ'টি চোৱাৰ পাছত বহুতেই হয়তো কমাৰ্চিয়েল যিটো পেকেজিং দানা কিনিবলৈ হয়তো বাদ দিব পাৰে। গতিকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাব, আৰু যদি ভিডিঅ'টি ভাল লাগে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। যিসকলে এতিয়া বৰ্তমান গাহৰি ফাৰ্ম কৰি আছোঁ, আমি সকলোৱে জানোৱে যে আমাৰ যিটো লাভ হয় ফাৰ্ম এখনত, লাভৰ প্ৰায় 50-ৰ পৰা 60% ধন আমাৰ অকল দানাৰ নামতে খৰচ হৈ গুচি যায়। গতিকে আমালৈ খুব এটা মিনিমাম পইচাহে থাকেগৈ। গতিকে আমি আমাৰ ফাৰ্মৰ যিটো লাভটো যদি আমি আৰু অধিক কৰিবলৈ বিচাৰোঁ, তেতিয়াহ'লে আমি দানাৰ খৰচটো কমাবই লাগিব। তাৰ বাহিৰে আৰু বেলেগ গতি একো নাই। গতিকে মই খাদ্যৰ খৰচসমূহ কম কৰিবৰ কাৰণে আপোনালোকক এই 10বিধ ইনগ্ৰিডিয়েণ্টছ উপাদানৰ বিষয়ে আপোনালোকক ক'ম। হয়তো এই উপাদানবিলাকৰ বিষয়ে যিখিনি বিষয়ে মই ক'বলৈ বিচাৰিছোঁ, এই সকলোবিলাক উপাদানৰ লগত আমাৰ কৃষক বন্ধুসকলে জড়িত আৰু সকলোৱে চিনি পায়। মই 1 নম্বৰতে ল'ব বিচাৰিছোঁ কলপচলা, যিটো সকলোৱে পৰিচিত। আৰু গোটেই আমাৰ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতে আমি কলপচলাটো গাহৰি খাদ্য হিচাপে অতীজৰ পৰাই আমি দি আহিছোঁ। কলপচলা এক কমন খাদ্য, আৰু ইয়াৰ ইটো বা এটা পিচকৈ কাটি নিমখ সানি কিছু দানাৰ লগত বা তুঁহগুৰিৰ লগত আমি মিক্স কৰি পিনে গাহৰিক আমি দিব পাৰোঁ। ইয়াৰ পৰা যথেষ্ট পুষ্টি গাহৰিয়ে পায়। আৰু 2 নম্বৰতে মই ল'ব বিচাৰিছোঁ কচুৰ আপুনি যিকোনো অংশই খুৱাব পাৰে। কচুৰ পাত, ঠাৰি বা কচুৰ যিটো মূঢ়া, সেইটো আমি গাহৰিক দিব পাৰোঁ। আৰু কচুটো হ'ল স্থানীয় এক প্ৰ'টিন সম্পদ। ইয়াত মানে কি হয়, কচুত সাধাৰণতে 29.05% প্ৰ'টিন থাকে, 56.9% কাৰ্বহাইড্ৰেটছ থাকে, আৰু 14.05% ফেট থাকে, চৰ্বি থাকে। তাৰমানে কচুটো গাহৰিৰ কাৰণে যিখিনি বস্তুৰ প্ৰয়োজন প্ৰায়বিলাকেই ইয়াত উপাদান থাকে। গতিকে আমি গাহৰিক যিকোনো আকাৰত খুৱাব পাৰোঁ। আমি সিজাই হওক, কেঁচাই হওক, বইল কৰি হওক আমি খুৱাব পাৰোঁ। আৰু এটা ডাঙৰ কথা হ'ল কি, কচুত প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে। গতিকে আমাৰ কচু গাহৰিৰ কাৰণে অতি প্ৰিয়। ইয়াৰ 3 নম্বৰতে আহিলোঁ মিঠা আলুৰ গা গছ আৰু আলুটোক আমি গাহৰিৰ আনলিমিটেড খুৱাব পাৰোঁ। যিমান ইচ্ছা আপুনি সিমান খুৱাব পাৰে, কোনো অপকাৰ নাই। আৰু মিঠা আলুৰ এক শক্তিৰ বৃহৎ উৎস, যথেষ্ট শক্তি পায় মিঠা আলুত। 4 নম্বৰতে আহিলোঁ আমি নেপিয়াৰ ঘাঁহ বা ঘাঁহ, যিকোনো ঘাঁহ হ'ব পাৰে, দল ঘাঁহো হ'ব পাৰে। সাধাৰণতে কি হয়, নেপিয়াৰ ঘাঁহত বা দল ঘাঁহত 8-ৰ পৰা 12% খাৰুৱা প্ৰ'টিন থাকে, আৰু 26-ৰ পৰা 28% খাৰুৱা আঁহ থাকে, যাৰ জৰিয়তে গাহৰিৰ খাদ্য হজম হোৱাত সহায় হয় আঁহ থকাৰ কাৰণে। গতিকে আমি গাহৰিক ঘাঁহ দিবই লাগে। আপুনি বেলেগ দানা খোৱালেও মাজে সময়ে গাহৰিক ঘাঁহসমূহ খুৱাব লাগে। 5 নম্বৰতে আহিলোঁ আমি সৰিয়হ। গাহৰিৰ খাদ্যৰ বাবে সৰিয়হ এক উত্তম উপাদান। ইয়াত আপোনাৰ 68% প্ৰ'টিন থাকে, যিটো অতি বেছি আৰু বহুত ভাল। গাহৰিক আমি খুৱাব লাগে। তাৰ 6 নম্বৰতে আহিলোঁ আমি মাকৈ খুৱাব পাৰোঁ। গাহৰিটো প্ৰধান খাদ্যই বুলি ক'ব লাগিব মাকৈ, আৰু উৎকৃষ্ট হয়। ইয়াত প্ৰচুৰ পৰিমাণে কাৰ্বহাইড্ৰেট পোৱা যায় মাকৈত, আৰু প্ৰ'টিনো যথেষ্ট পৰিমাণে থাকে। আৰু গাহৰিয়ে যিখিনি পাব লগা পুষ্টি, সেই পুষ্টিসমূহ মাকৈৰ পৰা পায়। আৰু আপোনালোকক মই উদাহৰণ হিচাপে এখন চাৰ্ট তৈয়াৰ কৰি পিনে আপোনালোকৰ সুবিধা হোৱাকৈ মই এনেদৰে লিখি দিছোঁ। আপোনালোকে পঢ়ি চাব যে একাপ মাকৈ আমি উদাহৰণ হিচাপে লৈছোঁ। যদি আমি 164 গ্ৰাম হয় একাপ মাকৈত, তেতিয়াহ'লে কেলৰিজ কিমান থাকিব পাৰে, কাৰ্বহাইড্ৰেট কিমান থাকিব পাৰে, প্ৰ'টিন কিমান থাকে, ফেট কিমান থাকে, ফাইবাৰ কিমান থাকে, ভিটামিন কিমান থাকে, মেগনেছিয়াম কিমান থাকে, পটেছিয়াম কিমান থাকে, এইখিনি পোৱা যায়। এইখিনি মই কোৱা কথা নহয়, মই গাহৰিৰ ফাৰ্ম সম্পৰ্কত বা পিগাৰী ৰিলেটেড বুকছৰ পৰা মই কালেক্ট কৰি পিনে ইয়াতে আপোনালোকক দিছোঁ। গতিকে আপোনালোকে এইখিনি ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ 7 নম্বৰতে আহি গ'ল পানী মেটেকাৰ ঠাৰিটো আমি গাহৰিক খুৱাব পাৰোঁ, আৰু পাতখিনিও খুৱাব পাৰোঁ। ইয়াৰ ঠাৰি আৰু পাতত কি হয়, 20-ৰ পৰা 30% পৰ্যন্ত প্ৰ'টিন থাকে, যিটো আমি হয়তো বহুতেই নাজানো এই বিষয়ে। কিন্তু মই আপোনালোকক এটা কথা কওঁ যে পানী মেটেকাৰ যিটো ক'লা শিপা, সেই শিপা অংশটো আপোনালোকে গাহৰিক বৰ বেছি নিদিব। এইটো খালে মানে গাহৰিৰ পায়খানাটো ঢিলা হ'ব পাৰে। গতিকে আপোনালোকে ক'লা শিপাটো নিদি পানী মেটেকাটো ডাইৰেক্ট খুৱাব পাৰে। 8 নম্বৰতে আহি গ'ল ৰঙালাও।
অত্যাৱশ্যকীয় অত্যাৱশ্যকীয় যিখিনি দৰকাৰ সেই পুষ্টিকৰ উপাদানখিনি আমি ৰঙালাওত পাওঁ আৰু যথেষ্ট ভিটামিন থাকে। আৰু এই ৰঙালাও খাদ্য হজম কৰা আৰু ছালৰ যিকোনো ৰোগৰ পৰা বচাই ৰখাৰ কাৰণে ৰঙালাও অতি উত্তম। কিন্তু এটা কথা কি, ইয়াক বেছি মাত্ৰাত দিব নালাগে ৰঙালাওটো, আৰু ইয়াত যথেষ্ট পৰিমাণে খনিজ পদাৰ্থ থাকে, ভিটামিনছ থাকে। গতিকে আমি ৰঙালাও যিকোনো খাদ্যৰ লগত মিহলাই দিব পাৰোঁ, অৱশ্যে বহুত মাত্ৰাত নিদিব, এটা লিমিটেড হেৰিত দিব। হয়তো বহুতেই ব্যৱহাৰ কৰেই। 9 নম্বৰতে আহোঁ আমি জাতিলাও। যে জাতিলাও আন দ্ৰব্যসমূহৰ দৰেই জাতিলাও যথেষ্ট গুৰুত্বপূৰ্ণ আৰু পুষ্টিকৰ মূল্য থাকে জাতিলাওত। আমি যদি 100 গ্ৰাম জাতিলাও লওঁ, তেতিয়াহ'লে তাত এনাৰ্জি 12 কেলৰি থাকে, মইশ্চাৰ যিটো কয় যে আৰু 96 গ্ৰাম থাকে, প্ৰ'টিন থাকে, যথেষ্ট পৰিমাণে গাহৰিক প্ৰয়োজনীয় পুষ্টি এই জাতিলাওত পোৱা যায়, যিটো গাঁৱত এভেইলেবল হয় আৰু বহুতে একেবাৰে পানীৰ দৰত এইটো কেতিয়াবা বিক্ৰী কৰে। গতিকে এইবিলাক আমি গাহৰিক খুৱাব পাৰোঁ। 10 নম্বৰত আহি গ'ল স্কোৱাছ। স্কোৱাছৰ সোৱাদ আৰু পুষ্টি অলপ কম, কিন্তু ইয়াত অধিক পৰিমাণে ভিটামিন চি থাকে। ভিটামিন চি গাহৰিৰ কাৰণে বহুত জৰুৰী কিন্তু। আৰু আপোনাৰ আশে পাশে যদি এই খেতি কৰে, তেন্তে আপুনি একদম কম দামতে স্কোৱাছটো পাই যাব। অৱশ্যে যিবিলাক অঞ্চলত এই স্কোৱাছৰ খেতিটো নকৰে, তেওঁলোকে অলপ বেছি দাম ভৰিব লগা হয়। কথা নাই, আপোনালোকে স্কোৱাছ বেছি দামত আপোনালোকে খুৱাব নালাগে। মই 10টা যে উপাদান দিলোঁ, যিবিলাক উপাদান আপোনাৰ লোকেলি এভেইলেবল, সেইবিলাক আপোনালোকে ব্যৱহাৰ কৰিব। গোটেই 10টাই যে ব্যৱহাৰ কৰিব লাগিব এনে নহয়। আৰু এইখিনি আমি যদি খুৱাওঁ গাহৰিক, আপুনি দানাৰ খৰচ বহুত কমি যাব। দানা কিনিব লাগিব, আপুনি তুঁহ, চাউল বা এইবিলাক উপাদানো যদি অকল কিনি লয়, তুঁহ আৰু চাউল, আৰু এইবিলাকৰ লগত মিক্স কৰি যদি খুৱায়, তেতিয়াহ'লে আপুনি পেকেজিং দানা নোখোৱালেও হৈ যাব। গতিকে আজিলৈ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ। আৰু যদি সেই ভিডিঅ'টি ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদি কিবা মোৰ ক'বলৈ ৰৈ গৈছে আৰু আপোনালোকে যদি জানিবলৈ থাকি গৈছে, তেতিয়াহ'লে মোক কমেণ্ট কৰিব, নিশ্চয় মই আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই দিম। আৰু এই গোটেই তথ্যখিনি মই পিগাৰী ৰিলেটেড বুকছৰ পৰা কালেক্ট কৰি পিনে আপোনালোকৰ আগত উপস্থাপন কৰিছোঁ। গতিকে আপোনালোকেও অলপ বিবেচনা কৰি চাব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।